নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ মোৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আপোনালোক সকলো ভালে কুশলে আছে চাগে নহয় জানো আমাৰ ভালেই আজিৰ দিনটো এটা বিশেষ দিন আমাৰ কাৰণে কাৰণ আজিৰ দিনটোতে আমাৰ মাজলৈ আহিছিলে আমাৰ সন্তান ৰং হয় 2024 চনৰ আজি 20 নৱেম্বৰ আৰু 2009 চনৰ 20 নৱেম্বৰৰ দিনটোতে আমাৰ সন্তান ৰঙৰ জন্ম হৈছিলে চাওঁতে চাওঁতে দিনবোৰ কেনেকৈ পাৰ হৈ গ'ল ৰং এতিয়া বহুত ডাঙৰ হ'ল আজি ৰঙৰ 15 বছৰ কমপ্লিট হ'ল আচৰিত লাগে সেই অকণমানি ৰংটো এতিয়া বহুত ডাঙৰ হৈ গ'ল আমি তাক সদায় সৰু সৰু বুলি ভাবি থাকোঁ আৰু ৰাতিপুৱা খুব সোনকালে শুই উঠিলোঁ সদায় কৰাৰ দৰে মই গোঁসাই ঘৰত চাকি জ্বলালোঁ ধূপ জ্বলালোঁ আৰু চাকি গছ জ্বলিয়ে আছে ৰঙো এতিয়া গা ধুই আহি প্ৰথমে গোঁসাই ঘৰত সোমাই দুডাল ধূপ জ্বলাই ভগৱানৰ ওচৰত সি সেৱা কৰিছে আৰু তাৰ স্কুলো আছে গতিকে এতিয়া সি স্কুল যাব ঘূৰি আহি বাৰ্থডে নিয়ম এটা কৰিম আমি প্ৰতি বছৰ বাৰ্থডে দিনাখন এখন শৰাই দিওঁ কিন্তু এইবছৰ আমাৰ শহুৰ দেউতা ঢুকোৱা এবছৰ হোৱা নাই গতিকে আমি ক'তো নামঘৰ মন্দিৰ যোৱা নাই ঘৰতে ভগৱানৰ ওচৰত ময়ো ধূপ চাকি জ্বলালোঁ সিও এয়া ভগৱানৰ ওচৰতে দুডাল ধূপ জ্বলাই সেৱা কৰিলে ভগৱানে সদায় কুশলে ৰাখক অকল এটা দিনেই সুখৰ নহয় প্ৰতিটো দিনেই সন্তানৰ কাৰণে সুখৰ হওক মাক দেউতাকৰ আশীৰ্বাদ সদায় আছে কিমান যে মানে বছৰ পাৰ হৈ গ'ল আচৰিত লাগি যায় ভাবিলে ইমান সৰু সৰু বুলি ভাবি থাকোঁ কেতিয়াবা তাক কওঁ তই ইমান সৰু হৈ আছ এইটো কাম কেলৈ কৰিছ আৰু যদি কেতিয়াবা কওঁ এইটো কেলে নকৰিলি কেলে তইতো এতিয়া ডাঙৰ ল'ৰা তেতিয়া সি কয় তহঁতিয়ে কওঁ দেখোন কেতিয়াবা মোক তই সৰু হৈ আছ আকৌ কেতিয়াবা কওঁ তহঁতি মোক ডাঙৰ হ'লোঁ বুলি মই নিজেই নাজানো মই ডাঙৰ নে সৰু হয় সন্তান সদায় মাক দেউতাকৰ ওচৰত কেঁচুৱাই হৈ থাকে যিমানেই বয়স নহওক যিমানেই ডাঙৰ নহওক মাক দেউতাকে সদায় সন্তানক সৰু বুলিয়ে ভাবি থাকে এতিয়াও ৰাস্তাত ওলাই গ'লে তাক হাতত ধৰি ধৰি লৈ যাওঁ সি যেন একো নাজানিব সি নোৱাৰিব কিবা বিপদত পৰিব এনেকুৱা কিন্তু নহয় সিহঁতক যেতিয়া আমি অকলে এৰি দিওঁ সিহঁতি চব কামেই কৰিব পাৰে আমিহে ভাবি থাকোঁ সি সৰু হৈ আছে এইটো নোৱাৰিব আৰু দেউতাক ৰৈ আছে তাক বাৰ্থডে উইচ কৰিবৰ কাৰণে মুখত অকণমান মিঠা দিছে তাক আৰু তাক শুভেচ্ছা জনাইছে দেউতাকৰ লগতে ময়ো এয়া অকণমান ৰসগোল্লা খুৱাই তাক বাৰ্থডে উইচ কৰিছোঁ গতিকে সিও এতিয়া স্কুল যাব ময়ো ডিউটি যাম ঘূৰি আহি তাৰ মানে বাৰ্থডেটো আমি নিয়ম এটা কৰিম এয়া আবেলিৰ দৃশ্য স্কুলৰ পৰা অহাৰ পিছত দেউতাকে কেক আনি দিলে সি মানে কেক কাটিবই কেক কটাটো তাৰ কাৰণে বিৰাট ফূৰ্তিৰ কথা যিমান ডাঙৰ নহওক সেই কেকটো লাগিবই তাক সি সদায় কয় মই কেক কাটিমি বাৰ্থডে দিনা মোক কেক আনি দিবি আৰু চবকে মাতিবি দেই বাৰ্থডে ডাঙৰকৈ পাতিবি আকৌ আনক দেখে নহয় বহুত ডাঙৰকৈ তাক বাৰ্থডে পাতিবলৈ লাগে আৰু মানে কয় কেতিয়াবা বাহিৰত যে কিছুমানে বাৰ্থডে পাতিবলৈ যায় সি কয় মানে আমাৰো পাতিবলৈ যাবিচোন মই তাক সদায় বুজাওঁ বাহিৰত নহয় সদায় ঘৰৰ মানুহখিনিৰ লগত একেলগে খাব লাগে ঘৰতে খাব লাগে বাৰ্থডেটো বাহিৰত যিটো ঘৰতো একেটাই গতিকে তুমি ঘৰৰ মানুহৰ লগত থাকিবা ঘৰৰ মানুহখিনিৰ লগত খাবা দেখিবা তুমি সদায় মানে গোটেই ফূৰ্তি কৰিবা যিমান ফূৰ্তি কৰিবলগীয়া আছে ঘৰতে কৰা সকলোৰে লগত মিলিজুলি কৰিলে তাতেই তুমি সকলোখিনি আনন্দ বিচাৰি পাবা তাক এনেদৰে বুজাওঁ আৰু যেনেকৈ কওঁ সি বুজি পায় অৱশ্যে দেই নিজে নকৰে আৰু এতিয়া এয়া বাৰ্থডে কেক কটা হৈ গ'ল এতিয়া আমাৰ ওচৰৰে কেম্পাছৰ যিখিনি মানুহ আছিলে তেওঁলোককে মাতিলোঁ আমাৰ বোকাখাটৰ পৰা মা আহিছে ভাইটি বোৱাৰী ভতিজা ইহঁতি আহিলে ভণ্টিহঁতৰ পৰিয়ালটো অৱশ্যে আহিব নোৱাৰিলে ছোৱালীজনীৰ গাটো ভাল নহয় নহ'লে সিহঁতিও আহে আৰু আমি সকলোৱে মিলিজুলি এনেদৰে এতিয়া এয়া চাহ খাবলৈ দিছোঁ চাহ একাপ একাপ মানে খাই সকলোৱে ফূৰ্তি মানে কৰিছে আৰু এই স্মৃতিখিনিকে মই অলপ অলপ মোবাইলত ভিডিঅ' কৰি ৰাখি থৈছিলোঁ সকলো স্মৃতিয়ে এনেকৈ ৰাখিবলৈ চেষ্টা কৰোঁ আগৰ ভিডিঅ' আগৰ মানে বাৰ্থডেৰ এনেকুৱা ভিডিঅ'বিলাক মই ৰাখি ৰাখি গৈছোঁ যেতিয়াৰ পৰা ৰাখিব পৰা হৈছোঁ আৰু এয়া আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ গতিকে আপোনালোকেও আশীৰ্বাদ কৰিব ৰং যাতে সদায় ভালে কুশলে জীয়াই থাকে এজন সৎপথেৰে আগুৱাই গৈ সুস্থ ব্যক্তি সু নাগৰিক হ'ব পাৰে আৰু এইফালে মায়েও খাই আছে মা গা একেবাৰে বেয়া তথাপিতো আহিছে নাতিনীকৰ বাৰ্থডে বুলি মায়ে খাবলৈ খুব ভয় কৰে একোৱে নাখায় আৰু এইফালে গোটেইখন একদম বজাৰ হৈ আছে মই এতিয়া সোনকালে ভাত পানী বনাবৰ কাৰণেও ৰেডি কৰিছোঁ সকলো গ'ল খাই বৈ এতিয়া আমাৰ ল'ৰা ছোৱালীকেইটাই এইফালে খেলা ধূলা কৰি আছে মনস্থিৰে মই ভাত বনাবলৈ আহিছোঁ সিহঁতি ভাত খাই যাবগৈ লাগিব গতিকে আজিৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল লাগিলে লাইক এটা নিশ্চয় কৰিব আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে খুব সোনকালে আপোনালোকৰ মাজলৈ আহি আছোঁ আজিৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ আজিলৈ আহিছোঁ।